পুনৰ স্বাগতম জনাইছো মোৰ চেনেলৰ অইন এটা ভিডিঅলৈ। আমি দেখিবলৈ পাইছো আঙ্গুলতা ডেকাই ছচিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিলে বহুত আলোকচিত। আমি দেখিবলৈ পাইছো আঙ্গুলতা ডেকাই ই ৰিক্সা চলালে পিছে কিয়, নিশ্চয় আপোনালোকৰ মাজত হয়তো বহুতে জানিবলৈ ইচ্ছা কৰিছে। আহকচোন আঙ্গুলতা ডেকাই বাৰু ৰাইজক কি কি ক'লে আমি অকণমান শুনি লওঁ। আজিৰ এই বিশেষ দিনটোত ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাৰ সভানেত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি দুটাকৈ বৰ্ষ অতিক্ৰম কৰিলোঁ। আজিৰ এই দিনটো সেইসকল মহিলাৰ জীৱন চানেকিৰে উদ্বুদ্ধ হোৱাৰ প্ৰয়াস কৰিলোঁ যিসকল কৰ্মই ধৰ্ম আদৰ্শত বিশ্বাস কৰি কামৰ স্বৰূপৰ বিচাৰ বিবেচনাৰ ঊৰ্ধত গৈ ই ৰিক্সা চালক হিচাপে পৰিয়ালটোৰ বাবে উপাৰ্জনৰ একমাত্ৰ ভৰসা হৈ নিজৰ পৰিয়ালটোৰ বাবে দুবোলা দুসাজৰ ব্যৱস্থা কৰিবলৈ সক্ষম হৈছে। আজি শোণিতপুৰ জিলাত উপস্থিত হৈ জিলাখনৰ বিভিন্ন পথত ই ৰিক্সা চালক হিচাপে সততে দেখিবলৈ পোৱা পাঁচগৰাকী ই ৰিক্সা চালকক লগ কৰি তেওঁলোকৰ লগত কিছু সময় অতিবাহিত কৰি তেওঁলোকৰ লগত দুপৰীয়াৰ সাজ আহাৰ গ্ৰহণ কৰিলোঁ। তেখেতসকলৰ স্বাৱলম্বিতাৰ এই নিদৰ্শনে মোক সাংঘাতিকভাৱে আকৃষ্ট কৰিছে। কিছু সময়ৰ বাবে হ'লেও তেওঁলোকৰ অবিৰত জীৱন সংগ্ৰামৰ এগৰাকী সংগী হোৱাৰ সুযোগ পাই অনুভৱ কৰি সুখী হ'লো যেন তেওঁলোক সমাজৰ হাজাৰগৰাকী নাৰীৰ বাবে শক্তিৰ আৰু প্ৰেৰণাৰ প্ৰতীক হওক। এগৰাকী নাৰীৰ কষ্টসাধ্য জীৱন সংগ্ৰামৰ অনন্য প্ৰতীকস্বৰূপ সেই সংগ্ৰামী মহিলাসকলৰ সুস্বাস্থ্য কামনা কৰিলোঁ আৰু আজিৰ এই সমগ্ৰ কাৰ্যসূচীত মোক সংগ প্ৰদান কৰা তথা সহযোগিতাৰে কৃতাৰ্থ কৰা শোণিতপুৰ জিলাৰ সতীৰ্থ কাৰ্যকৰ্তাসকল আৰু সাংবাদ মাধ্যমৰ কৰ্মীসকলক অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। আমাৰ চেনেলৰ ফালৰ পৰা আঙ্গুলতা ডেকালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, খবৰটো শুনি আপোনালোকৰ কেনেকুৱা লাগিছে আমাক জনাবলৈ নাপাহৰিব। লগতে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।